আপোনালোকক মই আমাৰ চেনেলত স্বাগতম কৰিলোঁ। আৰু দুদিনমানৰ আগতে বৰষুণ দিলে। বৰষুণ দিয়াৰ কাৰণে আমাৰ ইয়াত নদীখন বৰ ডাঙৰ হৈছে, বানপানী আহিছে। তাৰপিছত আমি এতিয়া গৈ আছোঁ বাঁহ কাটিব। বলক এয়া দাখন লৈ লওঁ, তাৰপিছত গৈ আছোঁ। তো এডাল পালোঁ, তাৰপিছত আৰু এডাল ল'বলৈ চাই বলক। এইডাল আজি এইডাল বলক, এইডাল কাটিলোঁ। এডাল কাটিলোঁ, তো এডাল নহ'ব, এডাল কুমলীয়া হৈ আছে। মানুহবোৰে কয় যে বুঢ়া বাঁহ লাগে, তেনেহ'লে বলক আজি বুঢ়া বাঁহ কাটিবলৈ যাওঁ। চাওক, বুঢ়া বাঁহ কাটিম। গৈ আছোঁ এতিয়া বুঢ়া বাঁহ কাটিবলৈ। ক'ত এডাল বুঢ়া বাঁহ বহুত বেকা হৈছে, তো নালাগে এডাল। তো কোনটো কাটিম পাছত ভাই মকৰা জাল মুখতে লাগি ধৰিছে। মুখত লাগিছিলে, দিবলগীয়া হৈছে আজি, কাৰণ মাছ খাব লাগিব আজি ৰাতি। আৰু মাছ ধৰা আপোনালোকক দেখাম, চাওক ভিডিঅ'টো চাই থাকক। হ'ব, এতিয়া বিচাৰি পোৱা নাই। মই মানুহ বহুত খাতাৰনাক আছোঁ, বিচাৰি নাপাওঁ। চাওক, তেনে পাইছোঁ এডাল বাঁহ। এইডাল কাটিম আজি। এইডাল ভিডিঅ'টো চাই থাকক। এইডাল কাটিলোঁ চালা। আজি ঘূৰি ফুৰিছোঁ। আজি আৰু মাছ খামেই খাম। হয় না? আজি মাছ খামেই খাম। দাখন ইয়াতে থৈ দিলোঁ। এইটো দাটো বলক জাল নেকি? বাহ, সিও বাঁহ কাটি আছে জাল বনাবলৈ, আৰু ময়ো বাঁহ কাটি আছোঁ। চাই থাকক ভিডিঅ'টো। তো মোৰ লগৰটো বাঁহ কাটি আছে, আৰু মই ঘৰত আনিব যাওঁ। মইতো বাঁহ কাটিলোঁ, আপোনালোকে দেখিছে। তাৰপিছত মই এতিয়া ঘৰত আনিব যাওঁ। ঘৰত আনিব গৈ তাৰপিছত লাষ্টত ভিডিঅ'টো দেখাম, চাই থাকক। বলক আজি গৈ আছোঁ। আজি কাটিমেই মাছ খামেই, হয়নে? বোকা তো মোৰ হৈ গ'ল। বহুত গৰম লাগিছে, খাতাৰনাক গৰম লাগিছে। এতিয়া এইকেইটা লৈ গৈ নদীতে জঁপিয়াই দিওঁগৈ আৰু বলক। এইকেইটা গ'ল, তাৰপিছত তেনেকৈ কৰি ক'ত গ'ল? পৰিছে। পোনপ্ৰথম কাৰণে মই জালৰ মাৰি বনাব গৈ আছোঁ। এতিয়া জালৰ মাৰি হয়নে নহয়, বা মোৰ কেনেকৈ হয়, আপোনালোকে কমেণ্ট কৰি জনাব। যদি ভাল হৈছে কমেণ্ট কৰি। এতিয়া আমি বলক, নদীটো কিমান ডাঙৰ পানী হৈ আছে চাব যাওঁ। তো গৈ আছোঁ, চাওক গৈ আছোঁ। চাওক বুৰি গৈছে, বুৰি গ'ল। তাৰপিছত চাওক গৈ আছে। এইয়া দেখিছে নহয়, এইয়া অংগ খুৰা জাল বাই আছে। এইয়া চাওঁ মাছ কিমান উঠিছে। ডাঙৰ মাছ উঠিছে। তো আমি এতিয়া গৈ আছোঁ। সেয়া গা ধুইছে, চাওক ইয়াক গা ধুইছে। চাওক ইয়াক গা ধুই হয়নে? আমি গা ধুম এতিয়া। কৌশিক দা, ইয়াক গা ধুম আমি, হয়? সেয়া চাওক গা ধুব এতিয়া, গা ধুব।
গাড়ি আছে চাক বহুত বহুত দ বহুত দ চাক বহুত দ চাক ও দিলে ও দিলে আৰু কি কৰি আছে মাছ দেখো না মাছ এরা চাওক কি কৰিব লাগিছে এরা চাওক কি কৰিব লাগিছে চাওক কিমান দ মামা কিমান মাছ পাইছাহে উঠিছে নে মাছ এটা দুটা ন এয়া এজনী উঠিছে আৰু এয়া চাওক বা ধুনীয়া মাছ পাইছে দেই ডালিম খাই তো ইয়াতো বাই আছে বলক গৈ আছো তো কিমান মাছ পাইছে বলক কাকা কি কৰি আছা হে মানুহে জাল বাইছে তুমি বহি আছা আৰু মাছ উঠিছে উঠিছে মাছ এয়া আৰু এইকেইটা লাহেকে উঠি আহিছে খেলি যায়